নমস্কাৰ মই উৎপল সোমবাৰে বিধানসভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এন পি এছৰ পৰিৱৰ্তে পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তনৰ ক্ষেত্ৰত যি মন্তব্য প্ৰকাশ কৰিলে সি অসমৰ চৰকাৰী কৰ্মচাৰীৰ উদ্বিগ্নতা দুগুণ বঢ়াই তুলিলে 2024ৰ লোকসভা নিৰ্বাচন চমু চাপি অহাৰ লগে লগে চৰকাৰী শিক্ষক কৰ্মচাৰীৰ বাবে পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তনৰ সংগ্ৰামখন যে অধিক তীব্ৰতৰ হৈ উঠিব সি নিশ্চিত কিন্তু সদনত মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে অ' পি এছতকৈ এন পি এছ অধিক সুবিধাজনক হয়নে অৰ্থনৈতিক দুৰৱস্থাৰ দোহাই দি অ' পি এছ প্ৰৱৰ্তনত অজুহাত দেখুওৱা মুখ্যমন্ত্ৰীৰ বক্তব্য সঁচানে অ' পি এছ কিয় প্ৰয়োজন শ্ৰমিক কৰ্মচাৰীসকলক নিশ্চিত আৰু উপযুক্ত পৰিমাণৰ পেঞ্চন দিয়াৰ কোনো গেৰাণ্টি এন পি এছত আছেনে এন পি এছ কোনো পেঞ্চন আঁচনি হয়নে কৰ্মচাৰীক যদি পেঞ্চন প্ৰদান কৰিব লাগে তেন্তে প্ৰয়োজনীয় ধন চৰকাৰে যোগাৰ কৰাৰ উপায় আছেনে এই সবিশেষ সামৰি অসমীয়া প্ৰতিদিনত এক গুৰুত্বপূৰ্ণ নিবন্ধ লিখিছে সতনজীৱ দাসে এই নিবন্ধৰ আধাৰতে আজি দি ক্ৰছ কাৰেণ্ট টেকত আলোচনা কৰিম এন পি এছ আৰু অ' পি এছ প্ৰসংগত ভাৰতবৰ্ষক যদিও তৰুণ প্ৰজন্মৰ দেশ বুলি কোৱা হয় কিন্তু মানুহৰ গড় আয়ুস বৃদ্ধি হোৱাৰ ফলত দেশখনত 60 বছৰ বা ততোধিক মানুহৰ সংখ্যাও ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে ৰাষ্ট্ৰসংঘৰ ইণ্ডিয়া এজিং ৰিপৰ্ট 2023ৰ মতে ভাৰতবৰ্ষত 60 বছৰ বা তাৰ ওপৰত থকা মানুহৰ সংখ্যা 2022 চনত আছিল মুঠ জনসংখ্যাৰ 10.5% বা 14.9%। 2036চনত ই 15% বা 27.7 কোটিলৈ আৰু 2050ত 20.8% বা 34.7 কোটিলৈ বৃদ্ধি পাব ষাঠি ঊৰ্ধ বয়োজ্যেষ্ঠ নাগৰিকসকলৰ এনে দ্ৰুত হাৰত বৃদ্ধিয়ে দাবী কৰে যে এওঁলোকে যাতে মৰ্যাদা সহকাৰে এটি নিৰাপদ জীৱন যাপন কৰিব পাৰে তাৰ বাবে ৰাষ্ট্ৰই সক্ৰিয়তাৰে উপযুক্ত ব্যৱস্থা ল'ব লাগে কিন্তু ৰাষ্ট্ৰই তেওঁলোকৰ জীৱনৰ গেৰাণ্টি লোৱাৰ পৰিৱৰ্তে এক অন্ধকাৰ ভৱিষ্যতৰ দিশেহে ঠেলি পঠাইছে তথাকথিত জাতীয় পেঞ্চন আঁচনি বা এন পি এছৰ যোগেদি চৰকাৰে এক ব্যাপক সংখ্যক শ্ৰমিক কৰ্মচাৰীক নিশ্চিত আৰু উপযুক্ত হাৰত পেঞ্চনৰ পৰা বঞ্চিত কৰিছে এন পি এছ হৈছে এটি ডিফাইণ্ড কণ্ট্ৰিবিউচন পেঞ্চন আঁচনি ইয়াৰ যোগেদি শ্ৰমিক কৰ্মচাৰীৰ মাহিলী দৰমহা বা মজুৰিৰ পৰা পেঞ্চনৰ বাবদ এটি নিৰ্দিষ্ট হাৰত টকা কৰ্তন কৰা হৈছে আৰু সম পৰিমাণৰ ধন চৰকাৰ বা কৰ্তৃপক্ষই আগবঢ়াইছে কিন্তু শ্ৰমিক কৰ্মচাৰীসকলক নিশ্চিত আৰু উপযুক্ত পৰিমাণৰ পেঞ্চন দিয়াৰ কোনো গেৰাণ্টি এন পি এছত নাই পেঞ্চন শ্বেয়াৰ বজাৰৰ ওপৰত নিৰ্ভৰশীল কাৰণ শ্ৰমিক কৰ্মচাৰীৰ পৰা কাটি লোৱা আৰু কৰ্তৃপক্ষই আগবঢ়োৱা ধন ফাণ্ড মেনেজাৰৰ কোম্পানীবোৰৰ হাতত তুলি দিয়া হয় যিসকলে ইয়াৰ এটি উল্লেখযোগ্য অংশ শ্বেয়াৰ আৰু বণ্ড বজাৰত বিক্ৰী কৰে এন পি এছ সেয়েহে কোনো পেঞ্চন আঁচনিয়ে নহয় ই আচলতে শ্ৰমিক কৰ্মচাৰীৰ কষ্টোপাৰ্জিত ধনেৰে শ্বেয়াৰ বজাৰ দেশী বিদেশী বৃহৎ কৰ্পৰেট গোষ্ঠীবিলাকৰ পুঁজি আৰু মুনাফা বৃদ্ধিৰ আঁচনি যোৱা ছেপ্টেম্বৰ মাহলৈকে এই আঁচনিৰ অন্তৰ্ভুক্ত শ্ৰমিক কৰ্মচাৰীৰ সংখ্যা হৈছে 6.62 কোটি আৰু ইয়াৰ অধীনস্থ সম্পদ বা পুঁজিৰ পৰিমাণ হৈছে 10 লাখ কোটি টকা যাৰ আধাই হৈছে শ্ৰমিক কৰ্মচাৰীৰ অৰিহণা এই পৰ্বত প্ৰমাণ ধন শ্বেয়াৰ আৰু বণ্ড বজাৰত বিনিয়োগ কৰি বহুত পুঁজিৰ মুনাফা আৰু সম্পদ বৃদ্ধিৰ ব্যৱস্থা কৰা হৈছে কিন্তু শ্ৰমিক কৰ্মচাৰীক বঞ্চিত কৰা হৈছে নিশ্চিত আৰু উপযুক্ত হাৰৰ পেঞ্চনৰ পৰা ফলত এক ভয়ংকৰ নিৰাপত্তাহীনতাৰ সন্মুখীন হ'বলগীয়া হৈছে কৰ্মচাৰীসকল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰীৰ বাবে মাহিলী পেঞ্চন কোনো উপঢৌকন নহয় বৰং এয়া শিক্ষক কৰ্মচাৰীজনে দীঘলীয়া সময়ৰ বাবে প্ৰদান কৰা সেৱাৰ ক্ষেত্ৰত এক সন্মান আৰু কৰ্তৃপক্ষৰ দায়িত্ব ৰাষ্ট্ৰই এই দায়িত্ব অস্বীকাৰ কৰিব নোৱাৰে সৰ্বোচ্চ ন্যায়ালয়ে ডি এছ নাকাৰা বনাম ইউনিয়ন অফ ইণ্ডিয়া গোচৰত ইয়াৰ ঐতিহাসিক ৰায়ত কৈছে যে পেঞ্চন কাৰো দয়াৰ দান নহয় ই হৈছে পূৰ্বতে আগবঢ়োৱা সেৱাৰ প্ৰতিদানস্বৰূপ কিন্তু দুৰ্ভাগ্যজনকভাৱে চৰকাৰে আজি ইয়াৰ বিপৰীত নীতিহে অনুসৰণ কৰিছে পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰিলে অৰ্থনৈতিক বোজাত 5 বছৰত চৰকাৰ ভাগি যোৱাৰ দৰে মন্তব্য কৰিছে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু উক্ত নিবন্ধত লেখক সতনজীৱ দাসে উল্লেখ কৰিছে যে দেশৰ মুঠ ঘৰুৱা উৎপাদনৰ অৰ্থাৎ জিডিপিৰ মাত্ৰ 1% যদি চৰকাৰে ব্যয় কৰে তেনেহ'লে সাৰ্বজনীন পেঞ্চনেই হওক বা অ' পি এছেই হওক সেয়া অনায়াসে বাস্তৱায়িত কৰাটো সম্ভৱ দেশৰ আটাইতকৈ ধনী 1% লোকৰ ওপৰতো যদি মাত্ৰ 1% হাৰত সম্পদ কৰ চৰকাৰে আৰোপ কৰে তেনেহ'লে এইখিনি ধন সংগ্ৰহ কৰা সম্ভৱ বুলি উল্লেখ কৰিছে সতনজীৱ দাসে কিন্তু বৰ্তমান চৰকাৰে সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিছে সম্পদ কৰ কৰ্পৰেট কৰ ব্যাপক হাৰত হ্ৰাস কৰিছে বৃহৎ কৰ্পৰেট গোষ্ঠীবোৰৰ পৰ্বতম অনাদায়ী কৰ আৰু বেংক ঋণ মাফ কৰিছে ৰিজাৰ্ভ বেংকৰ তথ্য অনুসৰি যোৱা 10 বছৰত 14 লাখ কোটি টকাৰো অধিক বেংক ঋণ মাফ কৰি দিয়া হৈছে ইয়াৰ বেছিভাগেই হৈছে বৃহৎ কৰ্পৰেটবিলাকৰ কিন্তু ইয়াৰ সামান্য অংশৰ দ্বাৰাই চৰকাৰে জীৱনৰ ভৱিষ্যত নিৰাপত্তা দিব পাৰে কৰ্মচাৰীসকলৰ কিন্তু বৃহৎ কৰ্পৰেটৰ স্বাৰ্থক যেন আঘাত সানিব বিচৰা নাই ক্ষমতাধিষ্ঠিত চৰকাৰখনে